প্ৰিয় দৰ্শক শ্ৰোতাবৃন্দ পুনৰবাৰ আপোনালোকক জীৱন ঝৰ্ণা ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি আহি অসম নাগালেণ্ডৰ একেবাৰে সীমান্তৱৰ্তী এটা এলেকাত উপনীত হৈছোঁহি। আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ এখন নদীৰ বিষয়ে। এই যে মই ৰৈ আছোঁ যিখন নদী, এইখনেই হ'ল কাকডোঙা নদী। এইখনেই হ'ল কাকডোঙা নদী। ই নাগালেণ্ডৰ পৰা নিৰৱধি বৈ আহিছে আৰু বৈ থাকিব ভৱিষ্যতৰ দিনলৈকে। যাক আমি ডালিমিৰ দেশ বুলি কওঁ নাগালেণ্ড, সেই নাগালেণ্ডৰ এটা বাঁহৰ প্ৰজাতি আছে, নাম কাকবাঁহ। সেই কাকবাঁহৰ তলেৰে ডোঙা বান্ধি থকা পানী বৈ অহাৰ বাবেই এই জনশ্ৰুতিমতে শুনিছোঁ, জ্যেষ্ঠসকলৰ পৰা জানিব পাৰিছোঁ, সেইবাবেই এই নদীখনৰ নাম কাকডোঙা হৈছে। এই কাকডোঙা নদীতেই কিন্তু পাহাৰৰ ওপৰত ভালেকেইটা নলা বা সৰু সৰু জুৰি লগ লাগি আহি বৈ আহিছে। ঠিক তেনেদৰে এইখিনিতো এটা দুই নৈৰ মুখ হোৱাৰ দৰে হৈছে, দুই নৈ সংগ্ৰম হোৱাৰ দৰে হৈছে। এয়া লুঙিটাং নদী এইফালৰ পৰা বৈ আহিছে আৰু এনেকৈ আহি কাকডোঙাত লগ লাগিছে। কাকডোঙা তেনেকৈ বৈ গৈছে। ইয়াৰ কিন্তু এটা কথা, আমি অন্যান্য যি সৰু সৰু নদীবিলাক আমি দেখোঁ, সেই নদীসমূহ কেতিয়াবা কেতিয়াবা শুকাই যোৱা দেখোঁ, খৰালি দিনত শুকাই যোৱা দেখোঁ। কিন্তু এই কাকডোঙা নদীখনত আমি ইয়াত কোনো দিন বছৰেকৰ কোনো এটা দিন পানীৰ পৰিমাণ শুকাই যোৱা দেখা নাই, একেবাৰে শুকাই যোৱা আমি দেখা নাই। কিন্তু এই কাকডোঙা নদীক লৈ জনপ্ৰিয় কণ্ঠশিল্পী মহেন্দ্ৰ হাজৰিকাদেৱে গাইছিলে, ককিলাৰ বৰালি তাহানিৰ লৰালি কাকডোঙা তেলীয়া মাছ। লোকসকলে খাবলৈ পায় যদিও ইয়াত প্ৰধানতঃ পাহাৰীয়া নৈ কাৰণে শিল আৰু বালিৰে এই নদীখন ভৰপূৰ। এতিয়া কথা হ'ল কি, এই কাকডোঙা নদীখনেই কিন্তু আমাৰ যোৰহাট আৰু গোলাঘাট জিলাক বিভক্ত কৰিছে। এতিয়া মোৰ সোঁহাতে ৰৈ আছে ভাইটি ৰৈ আছে, যে ভাইটি কিন্তু এতিয়া যোৰহাট জিলাত আছে। মই বৰ্তমান কাকডোঙা নদীত আছোঁ। মই যদি এই 4 ফুট এইফালে আগুৱাই যাওঁ, বাওঁহাতৰ দিশে আগুৱাই যাওঁ, মই কিন্তু এতিয়া গোলাঘাট জিলাত উপনীত হ'লোহি। এতিয়া কথা হ'ল কি, এই নদীখনেই আমাৰ অসমৰ প্ৰান্তত সৰু সৰু নদী যোগ হৈ প্ৰথমেই এই নামনি ফাললৈ কলাজান চেলচেলি তেনেকৈ লগ হৈ গৈ ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হৈ গৈছেগৈ। প্ৰিয় দৰ্শক শ্ৰোতাবৃন্দ, আপোনালোকৰ সহায় আৰু সহযোগিতা একান্তই আমাৰ কাম্য। সেয়েহে আপোনালোকৰ সহযোগিতা পালে ভৱিষ্যতৰ দিনত নিশ্চয়কৈ সুন্দৰ বা তথ্য সমৃদ্ধ কিছু ভিডিঅ' আপোনালোকক দেখুৱাবলৈ সক্ষম হ'ম। সেয়েহে আপোনালোকৰ সহযোগিতা কামনা কৰি পুনৰবাৰ স্বাগতম জনাইছোঁ। ধন্যবাদ।